নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে সবজিকেটা চেনেলে স্বাগতম জানাইছোঁ। আৰু বহুতেই ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ। যিসকল ল'ৰা ছোৱালী তোমালোকে ADRE তোমালোকে এপ্লাই কৰিছিলা, তেখেতসকলৰ বাবে বহুতেই ইম্পৰ্টেণ্ট হ'ব। যিসকলে ফ'ৰ্থ গ্ৰেডত এপ্লাই কৰি আৰু এক্সাম দিছা, তেনেক্ষেত্ৰত তেখেতসকলে এইটো ভিডিঅ' বহুত সহায় হ'ব। তেখেতসকলৰ মাৰ্কছ লগা আৰু তেখেতসকলৰ কাট অফৰ নাম আহিব নাহিব, এইটোৰ ওপৰত বহুত তোমালোকৰ সহায় হ'ব। সেইকাৰণে সেইখনকে স্কিপ নকৰাকৈ চাই ৰাখা। তেনেহ'লে হাত দেৰি কৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বন্ধুসকল, তোমালোকক কৈছিলোঁ এইখন হৈছে তোমালোকৰ ভেকেঞ্চি লিষ্ট। ইয়াত তোমালোকৰ সকলো ভেকেঞ্চি লিখা আছে, তোমালোকৰ ফ'ৰ্থ গ্ৰেডৰ কাৰণে ক'ত কিমান আছে, তোমালোকৰ ডিপাৰ্টমেণ্টবোৰ কি হ'ব, পোষ্ট কিমান হ'ব, সকলো ইয়াত ডিটেইলছত আছে, তোমালোকে দেখিব পাৰিছা। আৰু লগতে কোনটো কেটেগৰীত কিমান পোষ্ট আছে সেয়াও তোমালোকৰ ইয়াত ধুনীয়াকৈ দিয়া আছে। তো আহা, দেৰিকৈ ভিডিঅ' মই ভালছে বুজাই দিছোঁ। তোমালোকৰ যিসকলে 10 পাছ, চিম্পুল 10 পাছ তেখেতসকল, আৰু তোমালোকৰ আই টি আই পাছসকলে একেলগতে ইয়াত তোমালোকে এইকেইটা পোষ্ট আছে, তোমালোকে দেখিছা। যিসকলে চিম্পল মেট্ৰিক পাছ কৰিছা তেখেতসকলে এইকেইটা পোষ্টত তোমালোকে পাবা। আৰু যিসকলে তোমালোকৰ উইথ আই টি আই আছে, 10 পাছ প্লাছ আই টি আই, তেখেতসকলে 4 নম্বৰ আৰু 5 নম্বৰ পোষ্টটোৰ কাৰণেও এক্সাম দিছা পেপাৰ 1খনত। সেইটো কাৰণে মই প্ৰথমতে বুজাই দিলোঁ। ইয়াত তোমালোকৰ পোষ্টবোৰ নাম আছে MTS, পিয়ন, চকীদাৰ, তেনেকুৱা পোষ্ট আছে। আৰু তোমালোকৰ তাৰ গ্ৰেড পে হৈছে 3900 টকা। কিন্তু যিটো মেনুৱেল এছিষ্টেণ্ট আৰু বেৰিয়াৰ কুক তেখেতসকলৰ হৈছে 4200, লিফ্টমেনে হৈছে 4400 টকা, য'ত তোমালোকৰ চিম্পুল মেট্ৰিক পাছ বিচৰা হৈছিল। আৰু যিবোৰত তোমালোকৰ আই টি আই পাছ বিচৰা হৈছিলে, গভৰ্ণমেণ্ট আই টি আই পাছ বিচৰা হৈছিলে, সেইবিলাকত তোমালোকৰ যেনে ফিটাৰ, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, ৱায়াৰমেন, মেচিনিষ্ট, ইলেক্ট্ৰনিক্স, মেকানিক, সেইবোৰ তোমালোকৰ ধুনীয়াকৈ দিয়া আছে ইয়াত। তাত তোমালোকৰ পোষ্টবোৰ হৈছে ইলেক্ট্ৰিক যোগালী আৰু সহায়কৰ। ইয়াত তোমালোকৰ 3900 টকা গ্ৰেড পে বা 4500 টকা গ্ৰেড পে পৰ্যন্ত আছে ইয়াত। এতিয়া মই ইয়াৰ আগৰ ভিডিঅ'টো মই যেতিয়া গ্ৰেড ফ'ৰৰ কাট অফ লিষ্টখন বনাইছিলোঁ, তাত মই ইমান বেছি ডিফাৰেঞ্চ ৰখা নাছিলোঁ। যিটো এনালাইজ কৰি মই পাইছিলোঁ, য'ত তোমালোকৰ OBC আৰু তোমালোকৰ অপেন কেটেগৰীৰ মাজত ইমান ডিফাৰেঞ্চ কিয় নাথাকিব মই কৈছিলোঁ, কাৰণ কেণ্ডিডেট বহুত বেছি হয়। আজিকালি OBC কেণ্ডিডেট বহুত বেছি হয়, সেইটো কাৰণে তোমালোকৰ বাকী SC আৰু ST সকলো বহুত বেছি বেছি কেণ্ডিডেট আছে, য'ত তোমালোকৰ পোষ্টটো চাই কম্পিটিশ্যনটো প্ৰায় একেই হৈ গৈছে। কিন্তু জেনেৰেলসকলৰ কাৰণে এটা সুবিধা হৈছে যে এইবাৰ পোষ্ট তোমালোকৰ কাৰণেও আছে। যোৱাবাৰতকৈ এইবাৰ পোষ্টৰ সংখ্যা কম, কিন্তু আমি পজিটিভলি চাব লাগিব কিছুমান কথা, যিহেতু এইবাৰ নিগেটিভ মাৰ্কিং আছে, সেইটো কাৰণে তোমালোকৰ সুবিধা হৈছে। ছেকেণ্ড কথা হৈছে তোমালোকৰ এইবাৰ যিসকল গ্ৰেজুৱেট পাছ আছিলে, যিবোৰ তোমালোকৰ গ্ৰেজুৱেট ষ্টুডেণ্ট আছিলে, তেখেতসকলে ইয়াত এপ্লাই কৰিব পৰা নাই। আৰু যিসকলে কৰিছিলে তেখেতসকলৰ এডমিটেই নাহিলে, নো এডমিট বুলি কৈ দিছোঁ, তেখেতসকলৰ এডমিটেই নাহিলে। তেনেক্ষেত্ৰত তোমালোকৰ কম্পিটিশ্যনটো অলপ হ'লেও তললৈ আহিলে। আৰু লগতে এভাৰ CMSI যিহেতু কৈ দিছে অভাৰলেপিং নহয়, অৰ্থাৎ এটা পোষ্টৰ কাৰণে তোমালোকক এজন কেণ্ডিডেট মতা হ'ব। তাত এনেকুৱা নহয় যেন এজন মানুহক তোমালোকৰ 5টা পোষ্টৰ কাৰণে মাতি দিব, তেনেকুৱা নহয়। এটা পোষ্টৰ কাৰণে এজন মানুহকে মতা হ'ব, যিটো তোমালোকৰ হায়েষ্ট। তোমালোকক সেইটো কাৰণে মই বুজাবলৈ ব্যৱহাৰ কৰিছোঁ। তোমালোকে ধৰিছোঁ তোমালোকৰ যিটো মাৰ্কছ আছে, ধৰিছোঁ 90 প্লাছ পাইছা, তুমি MTS পোষ্টটোৰ কাৰণে এলিজিবল হ'লা, কাট অফত নাম আহিলে তোমাৰ, আৰু মেনুৱেল এছিষ্টেণ্ট আৰু লিফ্টমেন, এয়া তোমাৰ 3টা পোষ্টৰ কাৰণে তোমাৰ নাম আহিব লাগে। কিন্তু তোমাৰ নাম আহিব য'ত তোমাৰ গ্ৰেড পে বেছি আছে, 4400 লিফ্টমেনত বেছি, তেতিয়া তোমাৰ সেইটো পোষ্টৰ কাৰণে তোমালোকে ইণ্টাৰভিউ দিবলৈ যাব লাগিব। বুজি পাইছা নহয়, তেনেকুৱা কথা। এতিয়া অপেন কেটেগৰীত কিমান আছে মই বুজাব বিচাৰিছোঁ। তোমালোকৰ অপেন কেটেগৰীত প্ৰায় 1016 আছে তোমালোকৰ মেলৰ কাৰণে, আৰু লগতে তোমালোকৰ 302 ফিমেলৰ কাৰণে। OBC MOBC ঠিক তেনেকৈ 368 আছে মেলৰ কাৰণে, আৰু 106 আছে তোমালোকৰ ফিমেলৰ কাৰণে। টি ট্ৰেপছ আৰু আদিবাসী কমিউনিটিৰ কাৰণে এইবাৰ ফাৰ্ষ্ট টাইম তোমালোকৰ ৰিজাৰ্ভেশ্যন ৰখা হৈছে, 69টা আছে তোমালোকৰ মেলৰ আৰু 19টা আছে তোমালোকৰ ফিমেলৰ। SC কাৰণে 125টা আৰু 37টা আছে ফিমেলৰ কাৰণে, 159টা আছে STP মেলৰ কাৰণে আৰু 46টা আছে ফিমেলৰ কাৰণে। ঠিক তেনেকৈ তোমালোকৰ 96টা আছে তোমালোকৰ STS মেলৰ কাৰণে আৰু 27টা আছে তোমালোকৰ ফিমেলৰ কাৰণে। অল টোটেল আছে এপিয়া তোমালোকৰ PWBD আৰু এক্স ছাৰ্ভিচমেনসকলৰ কাৰণে আছে। তো কোনটো কেটেগৰীত কিমান তোমালোকৰ ভেকেঞ্চি আছে তোমালোকে নিজে চাব পাৰিবা। আৰু তোমালোকৰ ইয়াত দেখাইছোঁ তোমালোকৰ 8 পাছ কৰাসকলৰ কাৰণে, যিসকলে 8 পাছত এপ্লাই কৰিছিলা, পেপাৰ 2খনত এপ্লাই কৰিছিলা আৰু এক্সাম দিছিলা, তেখেতসকলৰ কাৰণে এইটো হয়। ইয়াত তোমালোকৰ যিমানবোৰ পোষ্ট দেখিছা
এই পোষ্টসমূহত তোমালোকৰ এপইণ্টমেণ্ট দিয়া হ'ব। ইয়াৰ গ্ৰেড পে হৈছে 3,900 আৰু ৱৰ্কশ্বপ হেল্পাৰৰ কাৰণে 4,200 টকা আৰু প্ৰচেছ চাৰ্ভাৰ বা ইণ্টাৰপ্ৰেটাৰৰ কাৰণে তোমালোকৰ 4,400 টকা তোমালোকক গ্ৰেড পে প্ৰদান কৰা হ'ব। সেইকেইটা পোষ্টত তোমালোকে যদি পোৱা চান্স আছে, যদি ইয়াৰ কোনোবা এটা পোষ্টত পালা আৰু ইয়াৰ পোষ্টত পালা, তেতিয়া তোমালোকক যিকোনো এটাৰ কাৰণে ইণ্টাৰভিউৰ কাৰণে মাতিব, য'ত তোমালোকৰ ৱৰ্কশ্বপ হেল্পাৰটোৰ কাৰণে মাতিব। আৰু ইয়াত তোমালোকৰ পোষ্টৰ সংখ্যা দেখিছাই ক'ত কিমান আছে, তোমালোকৰ অপেন কেটেগৰীত আছে প্ৰায় 52টা আছে। ইয়াত তোমালোকৰ 52টা আছে তোমালোকৰ প্ৰচেছ চাৰ্ভাৰৰ কাৰণে, আৰু তোমালোকৰ বাকী এইবোৰ বস্তুৰ কাৰণে আছে 1,252টা, আৰু 274টা ফিমেলৰ কাৰণে। তো অল টোটেল কিমান আছে তোমালোকে দেখিছা, 1,304টা আছে অপেন কেটেগৰীৰ কাৰণে, আৰু 279টা আছে তোমালোকৰ অপেন কেটেগৰী ফিমেলৰ কাৰণে। OBC MOBC কাৰণে ঠিক তেনেকৈ 347 আৰু 83, টি ট্ৰাইবছৰ কাৰণে 52টা আৰু 6টা আছে তোমালোকৰ ফিমেলৰ কাৰণে। তেনেকৈ SC কাৰণে STP আৰু STS-ৰ কাৰণে কিমান আছে তোমালোকে দেখি পাইছা, আৰু গ্ৰেন টোটেলো ইয়াত দিয়া আছে তোমালোকৰ কিমান পোষ্ট আছে। তো সেইটো ক্ষেত্ৰত তোমালোকৰ পোষ্ট অনুযায়ী তোমালোকে কিমান কিমান ভেকেঞ্চি আছে কেটেগৰী ৱাইজ তোমালোকে পালা। লগতে তোমালোকৰ ITI কৰাসকলৰ কাৰণে তোমালোকৰ আছে 183 আৰু চিম্পল মেট্ৰিক পাছৰ কাৰণে আছে 1,088 পোষ্ট, আৰু ৰিট আপ টু 8ৰ কাৰণে আছে 2,100টা। 5,023টা তোমালোকৰ ভেকেঞ্চি আছে, আৰু তাৰ কাৰণে তোমালোকে তাত দুগুণ আহিব যিহেতু টু ইনটু কৰি দিবা। এটা পোষ্টৰ কাৰণে দুজন কেণ্ডিডেটক ইণ্টাৰভিউ কাৰণে মতা হ'ব। যিহেতু এইখন তোমালোকৰ ভেকেঞ্চি লিষ্ট আছিলে, সেইকাৰণে মই কৈছোঁ ইমান তোমালোকে চিন্তা কৰাৰ পইণ্ট নাই। কাৰণ প্ৰথম কথা হৈছে ইয়াত তোমালোকে যিবোৰ BA পাছ আছিলে, BSc পাছ আছিলে, তেখেতসকলৰ এডমিটখন তোমালোকৰ এবাৰ কেঞ্চেল হৈছে। ছেকেণ্ড কথাত তোমালোকৰ নিগেটিভ মাৰ্কছ আহি গৈছে, নিগেটিভ মাৰ্কছ অহাৰ কাৰণে বহুতৰ কুৱেশ্যন ভুল হৈছে, আৰু বহুতে কৈছে নিগেটিভ মাৰ্কছ আহিলেও তোমালোকৰ কাট অফ হাই যাব পোষ্টৰ সংখ্যা। আৰু এটা কাৰণ পইণ্ট তেখেতসকলক কৈ দিবা, যেন 135টা কুৱেশ্যন যদি তেখেতসকলে কৰি বহুতেই অহা নাই, মেক্সিমামে 135 এটেম্প্ট কৰিব পৰা নাই, যিহেতু অংকসমূহত তোমালোকৰ সময় গৈছে, কাৰণ 2.5 135 কমপ্লিট কৰাটো সম্ভৱ নহয়। সেইকাৰণে তোমালোকৰ মাইনাছত আহিব, মাইনাছত আহিলে অলপ হ'লেও পইণ্টৰ ডিফাৰেঞ্চ আহিব, য'ত তোমালোকৰ চাকৰি পোৱা চান্সটো আহি যাব আৰু কাট অফটো তললৈ আহিব বুলি আশা কৰিব পাৰি। তো ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পাইছা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ মতামতসমূহ কমেণ্টত দিবা বুলি আশা থাকিলে। আজিলৈ আহিছোঁ, ধন্যবাদ।